যেটো মিয়া মিউজিয়ামৰ কথা আমি কবলে আমি বিৰোধী এতিয়া তেওঁলোকে কৈছে কিন্তু মই এটা কথা কওঁ এইবিলাক মিয়া মিউজিয়াম বা বেলেগ মিউজিয়াম যি মিউজিয়ামে নহওক এইখিনি কোনে কৰিছে প্ৰকৃততে ইয়াত বিজেপিৰ পক্ষৰ মানুহে আছে তেওঁলোকৰ উদ্দেশ্য কি তেওঁলোকৰ উদ্দেশ্য হ'ল ধৰ্মৰ নামত ভাগ ভাগ কৰা আমাৰ অসমখনৰ প্ৰতিটো জনজাতীয় বা প্ৰতিটো জনগোষ্ঠী আমি কেনেকৈ মিলিজুলি আছিলোঁ কিন্তু তেওঁলোকে ইয়াত অহাৰ পৰাই চৰকাৰ গঠন কৰাৰ পিছৰ পৰাই প্ৰতিটো মানে মানুহৰ মাজত ভাগ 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 কৰিছে এইটো গতিকে মই ভাবোঁ যে তেওঁলোকৰে এটা এইটো অৱদান তেওঁলোকে এইটো লগাই দিছে এইটো কৰিবৰ কাৰণে মোৰ তেনেকুৱা অনুভৱ হৈছে গতিকে এইটো ক'বলগীয়া নাই আৰু এটা কথা তেওঁলোকে যে কৈ আছে আমি সকলো নিকা কাম কৰিছোঁ যিটো ঘৰত মিউজিয়ামটো ষ্টাৰ্ট কৰিছিলে তেওঁলোকে সেইটো এটা আইৱাই ইন্দিৰা পি এম ৱাই ঘৰ সেই ঘৰটোত এজন টিচাৰে পাইছে টিচাৰৰ নামত তেওঁলোকে কেনেকৈ সকলো কাম নিকা হয় বুলি কয় টিচাৰৰ নামত কেনেকৈ ঘৰ এলট কৰিলে সেই ঘৰটো কেনেকৈ মিউজিয়াম কৰিব পাৰিলে গতিকে এইখিনি গোটেইখিনি তেওঁলোকৰেই ছত্ৰছায়াত হৈ থকা এটা কথা গতিকে বিশেষ মই ক'বলগীয়া নাই যদি কিবা ভুল হৈছে তেওঁলোকেতো একো নাচায়েই গতিকে ভুল হৈছে বুলি দোষীক লৈ যাওক আৰু তেনেকুৱা কথা আমি কি ক'ম যিটো মিয়া মিউজিয়ামৰ কথা আমি ক'বলৈ আমি বিৰোধী এতিয়া তেওঁলোকে কৈছে কিন্তু মই এটা কথাই কওঁ এইবিলাক মিয়া মিউজিয়াম বা বেলেগ মিউজিয়াম যি মিউজিয়ামে নহওক এইখিনি কোনে কৰিছে প্ৰকৃততে ইয়াত বিজেপিৰ পক্ষৰ মানুহে আছে তেওঁলোকৰ উদ্দেশ্য কি তেওঁলোকৰ উদ্দেশ্য হ'ল ধৰ্মৰ নামত ভাগ ভাগ কৰা আমাৰ অসমখনৰ প্ৰতিটো জনজাতীয় বা প্ৰতিটো জনগোষ্ঠী আমি কেনেকৈ মিলিজুলি আছিলোঁ কিন্তু তেওঁলোকে ইয়াত অহাৰ পৰাই চৰকাৰ গঠন কৰাৰ পিছৰ পৰাই প্ৰতিটো মানে মানুহৰ মাজত ভাগ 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 কৰিছে এইটো গতিকে মই ভাবোঁ যে তেওঁলোকৰে এটা এইটো অৱদান তেওঁলোকে এইটো লগাই দিছে এইটো কৰিবৰ কাৰণে মোৰ তেনেকুৱা অনুভৱ হৈছে গতিকে এইটো ক'বলগীয়া নাই আৰু এটা কথা তেওঁলোকে যে কৈ আছে আমি সকলো নিকা কাম কৰিছোঁ যিটো ঘৰত মিউজিয়ামটো ষ্টাৰ্ট কৰিছিলে তেওঁলোকে সেইটো এটা আইৱাই ইন্দিৰা পি এম ৱাই ঘৰ সেই ঘৰটোত এজন টিচাৰে পাইছে টিচাৰৰ নামত তেওঁলোকে কেনেকৈ সকলো কাম নিকা হয় বুলি কয় টিচাৰৰ নামত কেনেকৈ ঘৰ এলট কৰিলে সেই ঘৰটো কেনেকৈ মিউজিয়াম কৰিব পাৰিলে গতিকে এইখিনি গোটেইখিনি তেওঁলোকৰেই ছত্ৰছায়াত হৈ থকা এটা কথা গতিকে বিশেষ মই ক'বলগীয়া নাই যদি কিবা ভুল হৈছে তেওঁলোকেতো একো নাচায়েই গতিকে ভুল হৈছে বুলি দোষীক লৈ যাওক আৰু তেনেকুৱা কথা আমি কি ক'ম যিটো মিয়া মিউজিয়ামৰ কথা আমি ক'বলৈ আমি বিৰোধী এতিয়া তেওঁলোকে কৈছে কিন্তু মই এটা কথাই কওঁ এইবিলাক মিয়া মিউজিয়াম বা বেলেগ মিউজিয়াম যি মিউজিয়ামে নহওক এইখিনি কোনে কৰিছে প্ৰকৃততে ইয়াত বিজেপিৰ পক্ষৰ মানুহে আছে তেওঁলোকৰ উদ্দেশ্য কি তেওঁলোকৰ উদ্দেশ্য হ'ল ধৰ্মৰ নামত ভাগ ভাগ কৰা আমাৰ অসমখনৰ প্ৰতিটো জনজাতীয় বা প্ৰতিটো জনগোষ্ঠী আমি কেনেকৈ মিলিজুলি আছিলোঁ কিন্তু তেওঁলোকে ইয়াত অহাৰ পৰাই চৰকাৰ গঠন কৰাৰ পিছৰ পৰাই প্ৰতিটো মানে মানুহৰ মাজত ভাগ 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 কৰিছে এইটো গতিকে মই ভাবোঁ যে তেওঁলোকৰে এটা এইটো অৱদান তেওঁলোকে এইটো লগাই দিছে এইটো কৰিবৰ কাৰণে মোৰ তেনেকুৱা অনুভৱ হৈছে গতিকে এইটো ক'বলগীয়া নাই আৰু এটা কথা তেওঁলোকে যে কৈ আছে আমি সকলো নিকা কাম কৰিছোঁ যিটো ঘৰত মিউজিয়ামটো ষ্টাৰ্ট কৰিছিলে তেওঁলোকে সেইটো এটা আইৱাই ইন্দিৰা পি এম ৱাই ঘৰ সেই ঘৰটোত এজন টিচাৰে পাইছে টিচাৰৰ নামত তেওঁলোকে কেনেকৈ সকলো কাম নিকা হয় বুলি কয় টিচাৰৰ নামত কেনেকৈ ঘৰ এলট কৰিলে সেই ঘৰটো কেনেকৈ মিউজিয়াম কৰিব পাৰিলে গতিকে এইখিনি গোটেইখিনি তেওঁলোকৰেই ছত্ৰছায়াত হৈ থকা এটা কথা গতিকে বিশেষ মই ক'বলগীয়া নাই যদি কিবা ভুল হৈছে তেওঁলোকেতো একো নাচায়েই গতিকে ভুল হৈছে বুলি দোষীক লৈ যাওক আৰু তেনেকুৱা কথা আমি কি ক'ম বুলি